তারিখৰ পৰা 18 তারিখলৈকে এটা ডাঙৰ কাৰ্যসূচী হাতত লৈছে সেইটো হল বিকাশৰ বাবে এটা পখেক বিকাশকে লিয়ে এক পখৱাৰা বিকাশৰ বাবে এটা পখেক ইয়াতে প্ৰায় 15000 কোটি টকাৰ প্ৰজেক্ট আমি বিভিন্ন সময়ত যোৱা বছৰ যি কেবিনেটত এপ্ৰুভেল কৰিছিলো পাবলিক মিটিংত কৈছিলো এই গুটে বিলাকৰ কামৰ শুভাৰম্ভ এতিয়া 5 তাৰিখৰ পৰা হ'ব গৈ আছে 5 তাৰিখে প্ৰথম বঙাইগাঁওত হ'ব বঙাইগাঁওত বঙাইগাঁও মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব বঙাইগাঁও ডিসি অফিচৰ কাম আৰম্ভ হ'ব এই ধৰণে বঙাইগাঁওত প্ৰায় 1000 কোটি টকাৰ প্ৰজেক্টৰ কাম আৰম্ভ হ'ব 6 তাৰিখে নলবাৰীত নতুন ডিসি অফিস স্টেডিয়াম নলবাৰী চহৰৰ বিউটিফিকেশন ইয়াতেও বহু কেটা প্ৰজেক্ট উদ্বোধন হ'ব বা আধাৰ খিলা হ'ব তামুলপুৰত মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব পাগলা দিয়াৰ ওপৰত বাস্কা আৰু তামুলপুৰৰ সংলগ্ন কৰি এখন ডাঙৰ ব্ৰিজৰ কামৰ শুভাৰম্ভ হ'ব এবিলাক আধাৰশিলা নহয় লগে লগে কামো আৰম্ভ হৈ যাব মানে ইয়াত আৰু কোনো প্ৰচেছ বাকী নাই টেণ্ডাৰ আদি সব কমপ্লিটেড 8 তাৰিখে মৰিগাঁওত মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব ডিষ্ট্ৰিক্ট ষ্টেডিয়ামৰ কাম আৰম্ভ হ'ব কেবাটাও ষ্টেডিয়ামৰ কাম আৰম্ভ হ'ব 9 তাৰিখে গোলাঘাটত প্ৰায় 1200 কোটি টকাৰ ডেভেলপমেণ্টৰ কাম আৰম্ভ হ'ব দেৰগাঁৱৰ পৰা গোলাঘাটলৈকে যোৱা ৰাস্তাটো ষ্টেট হাইৱে পৰ্যায়লৈকে যাব যিটো হেমচন্দ্ৰ গোস্বামী পথ গোলাঘাটত মেডিকেল কলেজ হ'ব ডিসি অফিচ হ'ব সকলো কাম গোলাঘাটত আৰম্ভ হ'ব 10 তাৰিখে আমাৰ বিশ্বনাথত কেবাটাও প্ৰকল্প আৰম্ভ হ'ব 11 তাৰিখে মাজুলী দ্বিতীয়খন ব্ৰিজৰ কাম আৰম্ভ হ'ব মাজুলী লক্ষীমপুৰ সংলগ্ন যোৱাবাৰ আছিলে মাজুলী যোৰহাট সংলগ্ন এইবাৰ আৰম্ভ হ'ব মাজুলী লক্ষীমপুৰ সংলগ্ন ইতিমধ্যে ইয়াৰো নিবিদা সম্পূৰ্ণ হৈছে নিৰ্মাণৰ কাম আৰম্ভ হ'ব 13 তাৰিখে নাৰায়ণপুৰত মাধৱদেৱ বিশ্ববিদ্যালয়ৰ কাম আৰম্ভ হ'ব 14 তাৰিখে ধেমাজি মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব নিউ ডিসি অফিচৰ কাম আৰম্ভ হ'ব আমি ধেমাজি কেবিনেটত যিমান সিদ্ধান্ত লৈছিলোঁ সকলোবোৰ এতিয়া ধৰাতলত নামিব 15 তাৰিখে ডিব্ৰুগড়ত কেবাটাও ডাঙৰ ডাঙৰ অসমমালাৰ ৰাস্তাৰ কাম আৰম্ভ হ'ব ফাইনেলি 16 তাৰিখে যোৰহাটত লাচিত বৰফুকনৰ সমাধিৰ কামৰ ভূমি পূজন হ'ব কাম আৰম্ভ হ'ব জেইলখন যোৰহাট জেইলখনক এখন যি অমৃত উদ্যানলৈ ৰূপান্তৰ তাৰ কাম আৰম্ভ হ'ব যোৰহাটৰ নতুন ডিচি অফিচ নিৰ্মাণৰ কাম আৰম্ভ হ'ব আৰু আমাৰ যোৰহাটৰ যিখন ষ্টেডিয়াম সেইখন নতুনকৈ নিৰ্মাণ কৰাৰ কাম আৰম্ভ হ'ব এনেকৈ 5ৰ পৰা 15লৈকে প্ৰায় 15000 ক্ৰোৰছ অলপ বেছিয়ে হ'ব কম নহয় ইমানখিনি কাম ধৰাতলত নামিব যাতে 2026ৰ ইলেকশ্যনৰ আগত এই কামবিলাক আমি শেষ কৰিব পাৰোঁ যোৱা 1.5 বছৰ আমি কেবিনেটত যিমান প্ৰচেষ্টা কৰি আছিলোঁ সকলোবোৰ ফাইনেলি লেণ্ডিং হ'ব 5 জানুৱাৰীৰ পৰা 20 জানুৱাৰীলৈ ছেকেণ্ড বিকাশৰ প্ৰসেকটো আৰম্ভ হ'ব তাত বাকী জিলাসমূহত আমি যাম তেতিয়া আমি বৰাক উপত্যকাটো আহিম তেজপুৰ মঙলদৈ কামৰূপ কামৰূপ মেট্ৰ' বাকী জিলাবিলাকত নেক্সট 15 দিনত আমি কামবিলাক আৰম্ভ কৰিম এই 15 দিন এটা পষেক হ'ব এই এইখন জিলাত নেক্সট পষেকটো আৰম্ভ হ'ব 5 জানুৱাৰীৰ পৰা 20 জানুৱাৰীলৈকে 2টা বিকাশৰ পষেক হ'ব আৰু 2টাতে আমাৰ আমি ভাল কৰি ৰাইজকো মাতিম ভাল কৰি সভা হ'ব আৰু এই গোটেই কামবিলাক টেণ্ডাৰ কমপ্লিট বাজেট কমপ্লিট সকলো কমপ্লিট এতিয়া কামহে খালি মাত্ৰ আৰম্ভ হ'ব জীৱন আধাৰ জলে জলে জীৱন নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন ঘৰে ঘৰে বিশুদ্ধ
খোৱা পানী পাব নিৰাপদ প্ৰতিজন ৰোগ ব্যাধি আঁতৰিব সমি দেখিব নতুনৰ সমীৰণ পানী এই প্ৰাণীৰ প্ৰাণ এয়াই মূল মন্ত্ৰ যাৰ হৈছে ঘরে ঘরে সুখর আগমন।